কাজিয়া কৰিছ ন ৰিংকিৰ লগত তই নিজে নিজে কিয় লাগি থাক বাৰু তাইৰ লগত হা তো অলপো লাজ নালাগে মই কাজিয়া কৰিছো নেকি তাই নিজে নিজে আহিছে মোৰ লগত কাজিয়া কৰিবলৈ নাকান্দিবি আৰু হ'ব দে উঠ অ বেবি তই সঁচা কথা কৈছ মই কি সঁচাকে জেংখুৰীৰ নিচিনা নেকি দেখিবলৈ মই কিবা স্লিম ফিগাৰহে বনাইছো ক'বলৈ দেচোন যি কয় তাই কৈ থাকিব দে তইনো কিয় ইমান চিৰিয়াছলি ল'ব লাগে কিন্তু সদায় সদায় কৈ ন সেইকাৰণে মোৰ ভাল নালাগে কেলে কমনো তেনেকে সদায় সদায় ক'ব লাগে নেকি কিবা হ'ব এতিয়া তই বাদ দে এইবোৰ ঐ ৰচোন ৰ মইতো এইবোৰ কথাটো দুটা তিনিটা বয়ফ্ৰেণ্ড থকা কিবা থকা এইবোৰ কথাটো মই অকল তোৰ আগতে কৈছিলো মইতো বেলেগৰ আগত কৈ পোৱা নাছিলো তই মানে কৈ দিলি ন তই বৰ শুকুনি আছ কিন্তু দেই তই বৰ শুকুনি লগৰ কিন্তু মই সঁচাকে কোৱা নাই মই বিদ্যা কোৱা নাই নাই কোৱা কি কথা ক'ব লাগিছ তই কৈছ গম পাইছ তই নকলে কোনে ক'ব মই অকল তোৰ আগতহে কৈছো তই কিন্তু বৰ খাতাৰনাক ছোৱালী আছ দেই তোৰ লগত কথা পাতিবলৈ ভয় চোন এনেকে হ'লে ঐ মই সঁচাকে কোৱা নাই তই কেলে বিশ্বাস নকৰ কথা ক'বলৈ ইচ্ছা নাই কোৱা বুলি যা মোক নামাতিবি এতিয়া আৰু ঐ শুন না মই ৰিংকিক এনেই সুধি পালো মোৰ মুখখনো যে মই নুসুধা হ'লে ভাল আছিল কুইন তই অলপ ইফালে যাচোন মই ইয়াতে বহো বহা তোমাৰ কি হৈছে মুখখন ফুলি আছে যে একো নাই হোৱা গাটো বেয়া লাগিছে সেইটো কাৰণে মোৰ কথা পাতিছে পাতি থাকক মই আৰু মাতিবও নাই দুইজনী ঐ নেহা কি হ'ল আজি বৰ স্পীডত গুচি গলি মোৰ লগত নাযাওঁ নেকি আজি মই তোৰ লগত নাযাওঁ দে আজি পিংকি যাব বোলে মোৰ লগত গম পালি ঠিক আছে হ'ব দে ঐ বজা যাম বোল আজি এতিয়া নাযাওঁ ৰুমৰ পৰা আহি লওঁগৈ ৰুমত কি নাই চাইটো আহিব লাগিব